নমস্কাৰ সকলোকে মই নতুন ব্লগলৈ স্বাগতম জনাইছোঁ বহুত দিনৰ বিৰতিৰ পিছত আজি ভিডিঅ' বনাইছোঁ আচলতে মোৰ এক্সিডেণ্ট হোৱাৰ পিছৰ পৰা মই ভিডিঅ' বনোৱাই নাছিলোঁ এক্সিডেণ্টৰ পিছৰ পৰা আজি প্ৰথম ভিডিঅ' বনাইছোঁ আৰু মই এতিয়া আছোঁ এখন কাপোৰ দোকানত কাৰণ বিহু আহি আছে গতিকে বিহুতো কাপোৰ দোকানীসকলে ল'বই লাগিব মই ল'ম আপোনালোকে সকলোৱে ল'বই সেইকাৰণে এখন কাপোৰ দোকানত আছোঁ এতিয়া মই আগতে আপোনালোকক কৈছিলোঁ যে মই বিজনেছ কৰোঁ বা আপোনালোকে বহুতে জানে আৰু মোৰ আগৰ ভিডিঅ'ত এটা বিজনেছৰ এটা পাৰ্ট মই আপোনালোকক দেখুৱাইছিলোঁ তো আজিৰ ভিডিঅ'টোত মই মোৰ বিজনেছৰ এটা ছাইড দেখুৱাম আপোনালোকক মই কি কৰোঁ আচলতে যে কাপোৰৰ দোকানখন দেখিছে এইখন আকৌ মোৰে দোকান 5 বছৰমান হ'ল এইখন অপেনিং কৰা আৰু এতিয়া চলি আছে 5 বছৰ গতিকে আজি মোৰ দোকানখন আপোনালোকক দেখুৱাম কাপোৰৰ দোকান বিহু বজাৰ আপোনালোকো আহিব কৰিবলৈ যিখিনি ওচৰতে আছে পাৰে সেইখিনি আহিব দেখুৱাম আজি আপোনালোকক মোৰ কি বিহু দোকানখন ভিডিঅ'টো আৰম্ভ কৰাৰ আগতে আপোনালোকে যদি এতিয়াও মোৰ চেনেলটো ছাবস্ক্ৰাইব নাই কৰা তেন্তে প্লিজ ছাবস্ক্ৰাইব কৰি দিব আৰু সেই যে ছাইডত থকা বিল আইকনটো সেইটো কিন্তু টিপিবলৈ একদম নাপাহৰিব দেই সেইটো টিপি দিব যাতে মোৰ সকলো ভিডিঅ' ন'টিফিকেশ্যন আপোনালোকে প্ৰথমে লাভ কৰিব পাৰে তেন্তে বলক আৰম্ভ কৰোঁ আজিৰ ভিডিঅ'টো এইখন হ'ল মোৰ দোকান বলক এতিয়া দোকানখন আমি চাওঁ আৰু দোকানখনৰ নাম আপোনাৰ ডিয়াৰ ক্লক ৰখা হৈছে আৰু মোৰ ডিয়াৰ ক্লক কাপোৰ দোকানলৈ আপোনাক সকলোকে স্বাগতম জনাইছোঁ আৰু সকলোকে বিহু শুভেচ্ছাও জনাইছোঁ এতিয়া বলক আমি একদম ডাইৰেক্ট ভিতৰলৈ যাওঁ আৰু ভিতৰখন চাই লওঁ মোৰ দোকানখন কেনেকুৱা দৰ্জা খুলি আপোনাৰ এই যে দেখিছে তাৰ মানে এটা বিহু অফাৰ আমি দি থৈছোঁ এইটো বাই টু গেট ওৱান মানে যিসকল চাৰ্ট আপোনাৰ দুটা কিনিলে এটা চাৰ্ট ইয়াত অফাৰ আছে ফ্ৰী পাব গতিকে এটা বিন্দাছ আহি পেলাই কিনিব পাৰে আৰু এইপিনে ছাইডত এয়া অলপ মানে হেংগিং কৰি থৈছোঁ চাৰ্ট ফুল চাৰ্টো হয় বা আপোনাৰ হাফ চাৰ্ট দুইটাই আছে এইখিনি আমি হেংগিং কৰি ডিছপ্লে কৰি ৰাখিছোঁ আপোনালোকে চাবৰ কাৰণে ইয়াতে যিখিনি আপোনালোকে চাব পাৰিব প্ৰায় ডিজাইনখিনি ৰখাই হয় খালি চাইজ অলপ ভিতৰত থাকে আপোনালোকৰ চাইজ নিমিলে আমি উলিয়াই দিওঁ আৰু এই ছাইডত এয়া হ'ল চেণ্ডেল চেণ্ডেল কমকৈ ৰাখিছোঁ বেছি ৰখা নাই মানে কি হৈছে নতুনকৈ ৰাখিছোঁতো সেইকাৰণে ইয়াত বেছি চেণ্ডেল ৰখা নাই আৰু এনেকৈদৰে ছাইডত বা মাজত আমি ষ্টেণ্ড দি পেলাই সকলোবোৰ কাপোৰ ডিছপ্লে কৰি ৰখা হয় মানে চাৰ্টে হওক টি চাৰ্টে হওক প্ৰায়বোৰ ডিজাইনে আমি উলিয়াই দিয়া হয় আৰু কোনো যিসকল গ্ৰাহক আহে বা কাষ্টমাৰ আহে তেওঁলোকে ইয়াতে নিজৰ ইচ্ছা অনুযায়ী চাই ল'ব পাৰে যে আমি চাইজ যেতিয়া বা কালাৰ কিহৰ ভিতৰত থাকে তেওঁলোকৰ চাইজ বা কালাৰ নিমিলে আমি উলিয়াই দিওঁ কিন্তু প্ৰায় সকলোখিনি ইয়াত আমি উলিয়াই ৰাখোঁ যাতে কাষ্টমাৰে নিজৰ ইচ্ছা অনুযায়ী চাই ল'ব পাৰে পচন্দ কৰিব পাৰে আৰু সেইমতে যাতে ল'ব পাৰে সকলোকে দাম থাকেই গতিকে দামটো চাই লৈ সেইমতে ল'ব পাৰে তাত যাতে কাৰো প্ৰব্লেম নহয় সেইকাৰণে এই সুবিধা কৰি ৰখা হৈছে এতিয়া বলত সেই পিছফালে আপোনাৰ যিখিনি কাউণ্টাৰ দেখিছে এই কাউণ্টাৰটো হ'ল আপোনাৰ বেবীৰ কাৰণে ৰখা হৈছে বিশেষকৈ ইয়াত আপোনাৰ সৰু ল'ৰা ছোৱালী সকলো ধৰণৰ কাপোৰ কানি ৰখা হয় বিশেষকৈ 0-10 বছৰলৈ আমি বেছি গুৰুত্ব দিওঁ ৰাখিবলৈ যাতে সকলোখিনি ৰাখিব পাৰোঁ সেইটো ওপৰতে আমি বেবীৰ ওপৰতে বেছি গুৰুত্ব দিয়া হৈছে তো এতিয়ালৈ অলপ চলপ আমি বেবী যিমান পাৰোঁ কৰিছোঁ আৰু অলপ পিছলৈ আমি মানে মেইনলি বেবীৰে ৰাখিম সেই খেলা কৰা বস্তু সেইবোৰ আনিম বেবীৰ গতিকে এতিয়া আমি বেবীৰ ওপৰতে বেছি হেৰি কৰিছোঁ আৰু এইটো ৰেকত আছে ওৱানছৰ জিন্স আৰু চাৰ্ট বা কটন পেণ্ট আৰু তাৰ ছাইডতে আমি ড্ৰেছ চেঞ্জিং কৰিবৰ কাৰণে এটা চেঞ্জ ৰুম বনাই থোৱা আছে যাতে বহুতে কি হয় যে পিন্ধাৰ পিছত চাব বিচাৰে সেইকাৰণে এটা চেঞ্জিং ৰুমো ৰখা হৈছে আৰু ইয়াত এডাল ষ্টেণ্ডত অলপ ছোৱালী মানুহ মানে বেবী 0-10 বছৰ বয়সৰ ছোৱালী ফ্ৰক অলপ ডিছপ্লে কৰি ৰখা হৈছে এটা নতুনকৈ আহিছে তাত ডিজাইনটো ভাল লাগিছে এইটো ওপৰতো নেট আছে আৰু ভিতৰতো কটন কাপোৰ আৰু ভিতৰৰ কাপোৰ অতি ছফ্ট পিন্ধিবলৈ আৰাম গতিকে এনেকৈ অলপ ডিছপ্লে কৰি ৰখা হৈছে আৰু সকলোকে দাম থাকেই গোটেই নিজে চাই লৈ পেলাই চাব পাৰে দাম চামবোৰ সেইটো লৈ প্ৰব্লেম নহয়
আৰু এইটো সাইডৰ এইটো যেটো ৰেক আছে বা যেটো কাউণ্টাৰ এই কাউণ্টাৰটো মহিলা কানে মহিলা সকলো ধৰণৰ বস্তু আমি ৰাখিছো সাধাৰণ মেখেলা পাগি সকলোখিনি মহিলা পায় গতিকে মহিলাৰ কানে এই এইটো প্ৰথমতে মুখ্যতমে মহিলাৰ কান মহিলাৰ খাসান দিছো মানে সকলোতে আগতে আৰু এই সাত যিখিনি আপোনালোকৰ আগতে কৈছি যে অফাৰ চলি আছে বিহু অফাৰ এইটো কিমান দিন মানে বিহু লৈকে থাকিব পুৰা সদায় নাথাকে দুটাত এটা অফাৰ যদি আপোনালোকে দুটা চাহত কিনিবলৈ বজাৰ কৰিব কাৰণ বিহুত গিফ্ট দিবলগীয়া থাকে বহুত দুটা কিনি আহিলে এটা ফ্ৰী পাব সেইটো আপোনালোকৰ এটা বাজেট ৰাহি হ'ব এতিয়া যিমানখিনি আছে সকলো বস্তুটো আপোনালোকক খুলি দেখুৱাটো অসম্ভৱ এইটো সম্ভৱ নহয় সেইকাৰণে অলপ চলপ আপোনালোকে খুলি দেখাবলৈ ট্ৰাই কৰোঁ অলপ মহিলাৰ কেইজোৰমান কাপোৰকে আপোনালোকক দেখুৱাম চাওকচোন কেনেকুৱা লাগিল এযোৰ হ'ল শ্লেব কটন গোটেই গাতে সৰু সৰু বোকা বুটা দিয়া আছে আৰু চিলভাৰ ব্লেক বুটা আচলতেতো চিলভাৰ কাম কৰা হৈছে এযোৰ এযোৰ আন এযোৰ এযোৰো এ চি কটন অলপ ডাঙৰ ফুলৰ আৰু পাতলাকৈ আছে গোটেই গাতে এইখন হ'ল চাদৰখন অলপ মানে পাতলা ডাঙৰ ডাঙৰ বুটা দিয়া হৈছে আৰু তলটো আচলটো গোল্ডেন বুটা এইযোৰ এযোৰ হ'ল শ্লেব কটনেই আচলটো আপোনাৰ চিলভাৰ কালাৰ বুটা আছে আৰু গোটেই গাতে সৰু সৰু বুটা মানে দেখিবলৈ বহুত ধুনীয়া হৈছে সৰু সৰু বুটা চলিছে আজিকালি গতিকে কালাৰটো ভাল লগা এয়া হ'ল ইয়াৰ পুতিখিনি চাদৰখিনি পুতি আৰু এইখন হ'ল মেখেলাখন মেখেলাখনো বহুত ওপৰলৈকে মানে ফুল আছে ঢেৰ আছে শ্লেব কটন ঢেৰ কালাৰত আহিছে এইবোৰ অলপ আপোনাৰ দেখুৱাই দিছোঁ কাৰণ সকলোখিনি খুলি দেখুৱাব নোৱাৰে সেইকাৰণে অলপ চলপ আপোনালোকক খুলি খুলি মানে এনেকৈ ওপৰতে দেখুৱাই দিছোঁ ঢেৰ কালাৰ আছে গোটেইখিনি আচলতে দোকানলৈ আহিলেহে ভালকৈ চাব পৰা যাব কাৰণ ইয়াত ইমান সকলোবোৰ দেখাব নোৱাৰি এইযোৰ হ'ল নুনি কটন কালাৰটো ভাল লাগিছে ধুনীয়া এটা কালাৰ আৰু ফুলগুকি গাতে সৰু সৰু বুটা এইখিনি হ'ল পতি ইয়াৰ আৰু আচলতে গোটেই এইবাৰ বেছিকৈ যিখিনি কাপোৰ আহিছে গোটেই গাতে আছে আৰু সৰু সৰু বুটাৰ ডাঙৰ বুটা নহয় কাৰণ এতিয়া সৰু সৰুটো ফুলৰ বেছি চলিছে এইখন হ'ল মেখেলাখন ইয়াৰ এইযোৰ এযোৰ নুনি কটনৰ এইযোৰ এটা চিট ৰেড কালাৰত আহিছে আৰু হোৱাইট বুটা গোটেই গাতে আছে হোৱাইট আৰু গ'ল্ডেন বুটা আছে এইযোৰ চাদৰখন হ'ল এইখন গোটেই গাতে আছে অলপ গেৰু টাইপত ডিজাইন কৰা হৈছে এইখন আৰু কাপোৰখিনি বহুত চব গৰম দিনত পিন্ধিবলৈ ভাল পাব বহুত মানে কোমল কাপোৰখিনি এইযোৰ হ'ল বোৱা কাপোৰ এইযোৰতো সেই তেনেকৈ সৰু সৰু বুটাৰেই কাম কৰা হৈছে গোটেই চাদৰখন সৰু সৰু বুটা আছে আৰু কালাৰটো ধুনীয়া কাপোৰটো অতি ভাল মানে গৰম দিনত পিন্ধিবৰ কাৰণে বহুত ভাল আৰু এইখন হ'ল আপোনাৰ হাতে বোৱা এয়া হ'ল এইখন ইয়াৰ মেখেলাখন ইয়াৰ আৰু এইযোৰ হৈছে মিচ টচ পুৰা যিটো অৰিজিনেল টচ সেইটো অনা নাই মিচ টচ অনা হৈছে কাৰণ আৰু মিচ টচযোৰ অতি ভাল লগা মানে ক'লা ৰঙা গোল্ডেন এয়া বুটা এইখন মেখেলাখন ইয়াৰ এইখন চাদৰখন আৰু এইখন মেখেলাখন চব মেলি দিছোঁ মানে চাদৰখন মেলি দিছোঁ চাদৰখন গোটেই গাতে মানে ফুল ইমান ভাল লগা মানে চব আপোনালোকে যেতিয়া চাব তেতিয়া ভাল হ'ব চাদৰখন মেলি দেখুৱাই দিছোঁ গোটেই গাতে সৰু সৰু বুটা দিয়া
এখিনি হলে প্রতি ভাল লাগিছে হসাই যদি আপোনালোকৰ যদি মানে ইচ্ছা আছে আহিব আৰু এখন ইয়াৰ মেখেলাখন মেখেলাখনটো ওপৰলৈকে আছে ফুলখিনি আপোনালোকক এইখিনিতো এতিয়া যিমান কাপোৰ সব দেখুৱাব নোৱাৰি এইখিনিকে দেখুৱাইছোঁ আৰু বেলেগ দেখোন এয়া হ'ল মানে মিষ্টচৰ কালাৰ বেলেগ আছে আৰু ৰেডতো আছে ব্লেকতো আছে এতিয়া সকলোখিনিতো দেখুৱাব নোৱাৰি সেইকাৰণে এনেকৈ যি পাৰিছোঁ দেখুৱাইছোঁ দুই এযোৰ দেখুৱালোঁ বাকী যদি ল'ব বিচাৰে তেন্তে নিশ্চয় আহিব আৰু এটা এইখিনিতে আৰু এটা আপোনালোকক জনাব বিচাৰিছোঁ মানে কওঁ যে মানে আমাৰ আৰু এটা অফাৰ চলিব 8 তাৰিখৰ পৰা এইটো হ'ল যে আপোনাৰ 5000 টকা যদি আপুনি বজাৰ কৰে তেন্তে 1500 টকা মানে আপুনি এক্সট্ৰা ফ্ৰীকৈ বজাৰ কৰিব পাৰিব সেইটো সুবিধা আছে 8 তাৰিখৰ পৰা গতিকে আশা কৰিছোঁ আপোনালোকে আহিব মানে দোকানখন দেখালে চেষ্টা কৰিলোঁ মেন্সৰ আছে ওমেন্ছ বেবী সকলোখিনি ৰাখিছোঁ যদি আপোনালোকে চাবচোন বাৰু কেনেকৈ পালে মোৰ দোকানখন চাই যদি আপোনালোকে ভাল পালে বা কেনে পালে আপোনালোকে কমেণ্টত নিশ্চয় জনাব আৰু তেতিয়া আজিলৈ সামৰিছোঁ তেন্তে বাই বাই